হয় মনটো ভাল লাগে তেনে মহতিয়াত হৈ যায় বুলি ভয় কলিও বৰ মাখনৰ নিচিনা। নমস্কাৰ বন্ধুসকল, মই অজয় অসমে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আহিছোঁ আমি বগীবিল আৰু বগীবিল দলঙৰ একদম কাষতে আছোঁ। আপোনাৰ যাম চাই যাব আৰু বগীবিলৰ লগে লগে বগীবিল পাৰ হৈ গৈ আমি জোনাই যাম। জোনাইত আপোনালোকে ইয়াত যি আছে আপোনালোকক দেখাবলগীয়া সকলোবোৰ দেখাই যাম আৰু আপোনালোকে চাই থাকক। মই মোৰ ভিডিঅ' পাই গ'লোহি ফাইনেলি বগীবিল দলং আৰু বগীবিল দলং একদম ওপৰত আছোঁ। আপোনালোকে চাই যাওক, এয়া বগীবিল দলঙৰ দৃশ্য। ইয়াৰ ব্ৰহ্মপুত্ৰ চাৰিওফালে কুঁৱলী সম্পূৰ্ণকৈ ঘূৰাই দিছোঁ, চাই যাওক। এনেকৈ সেইটো ফেৰীঘাটটো আছে, সেইটো ফেৰীঘাটটো আছে আৰু ফেৰীঘাটটো এনেকৈ আজিও এতিয়া ফেৰী চলি আছে। যদিও দলংখন হ'ল তথাপিও ফেৰী চলি আছে। আপোনালোকে চাওক, বৰ এটা ধুনীয়া দৃশ্য। আপোনালোকে চাই যাওক ইমান ধুনীয়া। তাৰ সেইপিনে আছে ট্ৰেইন আলিটো আৰু মানুহে মানুহ আৰু এতিয়া আমি পাৰ হৈ যাম বগীবিল দলঙৰ ইপাৰে আৰু যাম জোনাই ধেমাজি এনেকৈ চিমেট চাব। গোটেইখিনি দৃশ্য আপোনালোকক দেখাম আৰু চাই যাব, ভাল লাগিব ভিডিঅ'টো। এতিয়া বগীবিল দলঙৰ ওপৰত আছোঁ। বগীবিল দলং আমি একদম নিচেই কাষতে আছোঁ, ব্ৰহ্মপুত্ৰ তাৰ তলত। আপোনালোকে যদি নাহা এবাৰ আহক, বগীবিল দলং ভাল লাগিব। বহুত ধুনীয়া এটা পৰিৱেশ। চাই যাওক, আমি আহিছোঁ 3জন বাইকতে আহিছোঁ। এই দেখিছেনে, এই ভাইটি আহিছে, সেয়া এজন, সেই লগৰ এজন, এনেকৈ আমি গোটেইকেইজন আহিছোঁ। চাই যাওক আপোনালোকে দৃশ্যটো। আৰু গাড়ী বহুত ঘূৰা হৈ চলে, এনেকৈ চলে তাৰমানে কাৰো মুখলৈ কোনো নাচায়, এনেকৈ চলে। চাই যাওক দৃশ্য। ফেৰীখনত উঠিবলৈ মন গৈছে, কিন্তু ফেৰীখনত উঠিবলৈ কি হ'ল, আমি এতিয়া বাইকত আহিছোঁ, নহ'লে ইফালে যোৱা দিন সেইখনত এপাক উঠিলোঁ। 3:30 হৈছে আৰু এতিয়াও কুঁৱলী ব্ৰহ্মপুত্ৰৰ মাজত। ইমান এটা পৰিৱেশ, ইমান বেয়া লগা নাই, কিন্তু আহি বহুত ভাল লাগিছে, বহুত ফূৰ্তি আছে, একদম জোচত আছোঁ। আপোনালোকে চাই যাওক, ঠাণ্ডা। এতিয়া হাত মোজা লগাই আছোঁ। আহোঁতে অলপ অসুবিধা হৈছিলে, বগীবিল দলঙৰ পাৰ হৈ আহোঁতে যোনটো আমাৰ মুখতে পায় যে তাত পুলিচ পইণ্ট এটা আছে। পুলিচ পইণ্টটো কিন্তু বৰ সুবিধাজনক নহয়। যিটো পইণ্ট আছে, আমি চব কাগজ পত্ৰ RC বা লাইচেঞ্চ গোটেইখিনি দেখুওৱাৰ লগতেও আমাক তাৰমানে সুবিধা কৰা কথা হৈছে, পইচা পাতি এনেকুৱা দাবী কৰা কথা হৈছে। আমি এতিয়া এইখন চৰকাৰে দুৰ্নীতিমুক্ত বুলি কয়, কিন্তু আজি ক'ত দুৰ্নীতিমুক্ত কেতিয়াও হোৱা নাই। যদি দুৰ্নীতিমুক্ত হ'বলৈ বিচাৰিছে, আপোনালোকে এনেকুৱা মানুহবোৰ আৰু এনেকুৱা আপোনালোকে আঁতৰাব লাগিব, আৰু তেতিয়াহে দুৰ্নীতি। এটা যদি ভাল সুন্দৰ এটা পৰিৱেশত আহিবলৈ হয়, মনটো ভাল লাগে আৰু ভাল লাগে এনেকৈ। আৰু বেছি কথা কৈ থাকিব নোৱাৰিম, ট্ৰেইনৰ ইফালে সিফালে চাই থাকিব লাগিব, কেলৈ ট্ৰেইনে মহতিয়াত হৈ যায় বুলি ভয়। আচলতে মানুহৰ মনত ভয় এটা থাকেই, সেই গতিকে মোৰ এটা ভয় আছে। ট্ৰেইনৰ আলিত আছোঁ যে, কেনেবাকৈ ট্ৰেইন আহি মহতিয়াত হৈ যায় বুলি ভয় লাগে। গগৈ আছে, এটা খাই দিওঁ। এনেকৈ আপোনালোকক ডনশ্বট এটা দেখুৱাই দিম। পুত্ৰ বুলি সবেও জানিলে, কৰ্ণময় কুন্তীৰ নন্দ সূৰ্য জগতৰ জ্ঞাতে আয়ে মোক দিছিলে জন। রাধা
হৈ আহি এতিয়া আমি বগীবিল দলঙৰ ওপৰত আছোঁ আৰু আপোনালোকে চাই যাওক এটা বৰ ধুনীয়া দৃশ্য একেবাৰে চাৰিওফালে কুঁৱলী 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 কালি গৈছিলোঁ কিন্তু ঘূৰিব নোৱাৰিলোঁ নিশাটো থাকি আৰু সংগে সংগে অহা অধিৱেশনত তাৰ শিবিৰ কটালোঁ কিন্তু এতিয়া আমি ঘৰলৈ গৈ আছোঁ আৰু ঘৰলৈ গৈ থাকোঁতে আকৌ পাৰ হ'ব লাগিব বগীবিল দলং সেইকাৰণে বগীবিল দলঙৰ পাৰ হওঁতে আৰু আকৌ আপোনালোকক দেখাই যাওঁ বুলি এই ভিডিঅ'টো বনালোঁ আপোনালোকে চাওক এই এনেকুৱা দৃশ্য আৰু এনেকৈ আৰু বগীবিল দলঙৰ এটা ধুনীয়া পৰিৱেশ এই জেগাডোখৰ কুঁৱলী মাৰি থাকে ভাল লাগে সেইবাবে দেখুৱাবলৈ আপোনালোকে চেষ্টা কৰিছোঁ এটা ধুনীয়া দৃশ্য আৰু আমি ইপাৰে যাবলৈ চেষ্টা কৰিম গৈ কিনে আপোনালোকক দেখুৱাম ভাল লাগিব খালি আপোনালোকে ভিডিঅ'টো চাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব একো নকয় বেয়া লাগে চাওক আজি ধেমাজিলৈকে আহিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ' বনাবলৈ আপোনালোকক মনোৰঞ্জন দিবলৈ সেইকাৰণে আপোনালোকে লাইক ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিব আৰু আমি তেতিয়াহে অলপ মনত উৎসাহ পাম ভিডিঅ'টো বনাবলৈ সেইকাৰণে আপোনালোকে শ্বেয়াৰ কৰি দিব লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব এইকেইটা কৰি দিলে আমি মনত বহুত উৎসাহ পাম আৰু আগলৈ ভিডিঅ' বনাই যাবলৈ সুবিধা হয় আমাৰ চবে এনেকৈ আৰু গাড়ী মটৰ পূৰা আহি আছে যে পাৰ হ'বলৈ অকণমান দিগদাৰ হৈছে আজি শংকৰ অধিৱেশনৰ পৰা মানুহবিলাক ঘূৰি আহিছে কাইলৈ ভাগিব আজি দ্বিতীয় দিন কিন্তু কালি যোৱা মানুহখিনি আজি ঘূৰি আহিছে যে সেইকাৰণে গাড়ীলৈ গৈ যাম এতিয়া এনেকৈ দৌৰ মাৰি পাৰ হৈ দিছোঁ নহ'লে পাৰ হ'বলৈ দিগদাৰ হয় এয়া ব্ৰহ্মপুত্ৰ বালিপাতে আন্ধাৰ বালি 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 পানীবোৰ কিবা ইয়াৰ পৰা নীলা নীলাহে দেখি পাইছোঁ